বাবা মুতকে পুরা 50 বছর ডাঙর আছিল গটিকে বাবাক মু মানে দেখা কালত বা মধ্য বয়সত দেখার প্রায় মনত নাই বাবাক মই যেটা দেখিছো বাবা তেতিয়া প্রায় রিটায়ার করু করু মোর যেটা মনত আছে মানে বাবাক আর বাবাই বাবাক ভয়ও লাগে কারণ বাবাই অনবরত হেরিলে যায় রুমটোত সুমাই থাকে কিতাব পড়ি থাকে কিবা লিখি থাকে আর আমি হাই আল্লাহ করলে খং করে বাবাই গতিকে বাবার রুমটোলে যাবলেও ভয় লাগে সিফালে চাবলেও ভয় লাগে কিন্তু ভাত চাত খাবলে যেটা ওলাই আহে বাবা তেতিয়া কিন্তু বাবাই ফুচুরি কথাও কয় কিবা কিবি সুধেও এইটো খালি নে এইটো করলি না সেসবও সুধে গতিকে বাবাক মোর তেনেকে সরুকালতো তেনেকে পার হয়েছে বাবাক ঠিক বুঝি না পালো বাবাই রুমত সুমাই থাকে আর সেইটাই জানো রেডিও শুনে কিতাব পড়ে লিখে আর হুলস্থুল করলে বেয়া পায় তারপর মা জেলত যাবর যেটা হল তেতিয়া নেক্সট অধ্যায় তেতিয়া বাবার বাবাই দায়িত্ব লম কারণ তেতিয়ালৈকে আমি ভাবিছোঁ যে ঘরের ভাত চাহ কাপড় কানি স্কুল পড়া শুনা সেইবোৰ সব মার দায়িত্ব আর বাবার দায়িত্ব নাই সেইবোৰত মানে দৈনন্দিন যিখিনি কাম কিন্তু মা যেটা জেললৈ গল তেতিয়াতো বাবাই দায়িত্ব লবলগা হল তেতিয়া এখন আকৌ এখন হাহাকার কারণ বাবাইতো নাজানে কেনেকে বজার করব লাগে কেনেকে কি করব লাগে মা জেললে সেই হেৰি ইমাৰজেন্সি সময়ত ইয়াৰে অপজিশনৰ ডেপুটি লিডাৰ আছিলে কাৰণে জেললৈ গৈছিল আৰু সেই ইমাৰজেন্সি সময়ত যেতিয়া কি কয় মিছেছ গান্ধীয়ে ইমাৰজেন্সি ডিক্লেয়াৰ কৰিলে তেতিয়া অসমৰ পৰা প্ৰথমতে প্ৰায় প্ৰথমতে মাকে মানে জেললৈ নিব বুলি আহিলে নিবলৈ আৰু তেতিয়া আমাৰ এখন হাহাকাৰ লাগিছিল কাৰণ তেতিয়ালৈকেতো আমি মা একদম মাৰ ওপৰতে মায়ে চলায় ঘৰ আৰু মোৰ তেতিয়া 9 বছৰ খালি আৰু মা যাব বুলি আমি সবেই জানোৱেই আৰু সবেই কৈছে যে ইমাৰজেন্সি হৈছে যাবই লাগিব জানিলে আৰু বাবাই কৈছে তুমি হেৰি কৰিলে তুমি অপোজ কৰিছা যেতিয়া তুমি যাবই লাগিব জানিলে গতিকে বাবাৰ মানে সেইটোত কোনো হেৰি নাই কিন্তু আমাৰ ঘৰখন কেনেকৈ চলিব সেইটো লৈ পেলাই মায়ে চিন্তা কৰিলে আৰু সেইখিনি সময়ত কিন্তু কোনোমতে চলি গ'ল কিন্তু বাবা মানে আকৌ আমাক মোক যেন তেতিয়া মানে মই ভাবিলোঁ যে বাবা কিজানি মা নহ'লে নহয় সেই সেই কথাটো বুজিলোঁ যে বাবা আৰু মা বেলেগ বেলেগ কাৰণে তেওঁলোকে মানে ইজনে সিজনক ছাপ্লিমেণ্ট কৰি পেলাই চলি থাকে মায়ে গোটেই সাংসাৰিক জীৱনৰ দায়িত্বটো লৈছে কাৰণে বাবা কিতাপ পঢ়ি পেলাই চলি আছিল বাবাই যদি সেইবোৰো কৰিব লাগিল হয় বাবাই কিজানি সংসাৰত কি কৰিল হয় ক'ব নোৱাৰোঁ মানে কেনেকৈ চলিল হয় বাবাৰ কাপোৰ কানি কিনি দিয়াৰ পৰা চব কৰি দিছিল মায়ে গতিকে বাবাই সেইবোৰ চিন্তা নাই বাবাই খালি বহি পেলাই কিতাপ পঢ়ে সেইটো আছিলে কিন্তু বাবা আৰু বাবা খুব অন্যমনস্ক আছিলে মা যিদিনাখন 19 মাহৰ মূৰত জেলৰ পৰা আহিলে বাবাই জানে মা জেলত গৈছে কিন্তু সেই মুহূৰ্তত যেতিয়া মা আহি ওলাল ঘপককৈ সেই মুহূৰ্তত বাবাই পাহৰি গ'ল গৈ পেলাই বাবাই কৈছে তোমাক দেখোন বহুত দিন দেখা নাই ক'ত আছিলা তাৰ লগে লগে মনত পৰিছে কিন্তু সেই কথাটো মানে যে দেখা নাই লগে লগে কৈছে ক'ত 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 গৈছিলা আৰু খালি মোৰ এটা কথাই মনত আছে বাবাৰ সেই সৰুকালৰ যে বাবা খালি পঢ়িব লাগে তই ভালকৈ পঢ়া শুনা কৰিছ নাই তই স্কুলৰ কি কৰিছ তোৰ ৰিজাল্ট কি হ'ল সেইটোৱে চিন্তা অনবৰত পঢ়া শুনা ভালকৈ কৰিছ নাই আৰু সেইটো লৈ পেলাই যেতিয়া বিএছচি এমএছচি বিএছচি ৰিজাল্ট দিলে তেতিয়াতো ইয়াত মানে অসমত আৰু কিবা ৰিজাল্ট চিজাল্ট দিলে ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্ট পোৱাজনতো একেবাৰে কিবা ভগৱান বনাই দিয়ে নহয় সেই মুহূৰ্তত যেতিয়া একদম হুলস্থুল লাগিছে কিবাকিবি ৰেকৰ্ড ব্ৰেক হ'ল অমুক হ'ল বাবাই কিন্তু মোক কৈছে ঐ শুন এইবোৰ পৰীক্ষাহে এইবোৰ ইমান হুলস্থুল নকৰিবি মানুহ ভাল মানুহ হোৱাটো বেছি দৰকাৰ নম্বৰকেইটা চবেই পায় এনেকৈ বাবাই মোক মানে আকৌ যাতে মানে মই ফুৰি মানে হেৰি হৈ নাযাওঁ সেইটো মানে একমাত্ৰ বাবাই যি কৈছে যে মানে ইমান ডাঙৰ কথাও হোৱা নাই দে ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্ট চলি যে বছৰে বছৰেতো এটা ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্ট হয়েই আৰু সেইটো লৈ পেলাই ইমান হুলস্থুল কৰিবৰ একো হোৱা নাই গতিকে সেই কথাটো পিছত তেতিয়া মই হৈছোঁ বাবাৰ একো এক্সাইটমেণ্ট নাই পিছত দেখিছোঁ যে বাবাই কোনোবাই কিবা প্ৰজ্ঞা কি প্ৰজ্ঞাৰ পোহৰত নে কিবা বুলি পেলাই আৰ্টিকেল লিখি দিলে এতিয়া বাবাই মোক আহি পেলাই কৈছে তই এইচব নপঢ়িবিছ সৰু ছোৱালী প্ৰজ্ঞা স্ৰজ্ঞালৈ গৈ পোৱাই নাই তহঁতি পৰীক্ষা কিতাপ পঢ়িছ পঢ়ি পেলাই পৰীক্ষা দিছ প্ৰজ্ঞাত ক'ত গৈ পালি প্ৰজ্ঞাটো এই আজি আজি এতিয়াৰ কথা নহয় নহয় গতিকে বাবা সেইবোৰ খুব বেয়া পাইছিলে অলপমান বেছি সেই যে হেৰি কৰিছিলে তাৰপিছত অক্সফৰ্ড যেতিয়া মই এম এছ চি পাছ কৰিলোঁ বিদেশলৈ যাব লাগে সেই সেই সাধুটো মানে মোৰ আজিলৈকে মনত আছে
অক্সফোর্ড আর কেমব্রিজ দুইখন ইউনিভার্সিটিতে এডমিশন পালো এটা কলকে যাম নাজানো কলকে যাম বাবাই আহিলে মোক কৈছে মানুহে কতো এডমিশন নাপায় তই দেখোন দুখন জেগাতে এডমিশন পাই পেলাই দুখ কৰি বহি আছ তো মই বোলো দুখ কৰি বহি আছো এইকাৰণে যে হেৰি নাজানো কলকে যাম তাৰপৰা কৈছে ও হেৰি তই মানে কলকে যাবি ঠিক তো মই বোলো কলৈ যাম তাৰ বাবাই কৈছে অঁ ৰ মই ভাবি লওঁ অলপ দেৰি ভাবিলে ভাবি পেলাই তাৰপিছত আহি পেলাই মোক কৈছে শুন একেবাৰে চিম্পল মই বোলো হয় নেকি একেবাৰে চিম্পল কি চিম্পল তই নেহৰু আৰু সৰ্বপল্লী ৰাধাকৃষ্ণন আমাৰ যে আগৰ প্ৰেচিডেণ্ট আছিলে এই দুজনৰ এই দুগৰাকীৰ মাজত চুজ কৰিব পাৰ নেকি তো মই বোলো পাৰোঁ তেতিয়াহ'লে হৈ গ'ল তোৰ কেম্ব্ৰিজ আৰু অক্সফৰ্ডৰ মাজত চইচ সেই সেই এক কথাতেই মই অক্সফৰ্ড গৈ পালোঁ আৰু বাবাৰ মানে ফূৰ্তি অক্সফৰ্ডত যোৱাৰ কাৰণে কিয় কাৰণ অক্সফৰ্ডত কৃষ্ণকান্ত সন্দিকৈও পঢ়িছিল গতিকে মোক যাওঁতেই কৈ পঠিয়াইছে তই কিন্তু কৃষ্ণকান্ত সন্দিকৈ কোনখন কলেজত আছিলে ক'ত পঢ়িছিল কোনটো লাইব্ৰেৰীত কি কিতাপ থৈছিল সেইবোৰখিনি গোটেইখিনি চাই আহিবিগৈ দেই আৰু ইয়াৰ পৰা মানে খুচিলে মই যেতিয়া যাব ওলাইছোঁ তেতিয়া বাবাৰ কোনোদিন পাছপৰ্টেই নাই বাবাই ভাৰতৰ বাহিৰ কোনোদিন খোজেই দি পোৱা নাই সেই মানুহজনে মোক এখন মেপ আঁকি দিছে অক্সফৰ্ডৰ মেপ একদম মেপ মানে বাটৰ মেপ এইখন কলেজ এইখন কলেজৰ পিছত সেইখন কলেজ সেইখন কলেজৰ পিছত সেইখন কলেজ কি হ'ল এইখন কৈছে এইখন মেপত কিন্তু ট্ৰেইন ষ্টেচনটো নাই কাৰণ কিন্তু বাকী মানে চেণ্ট্ৰেল অক্সফৰ্ডৰ পুৰণি অক্সফৰ্ডৰ যিখিনি কলেজ যিখিনি জেগা গোটেইখিনিয়ে তাতে তেওঁ আঁকি পেলাই দিছে কিয় সেইখিনি পঢ়ি পঢ়িয়ে তেওঁ গম পাইছে যে কুইন্স কলেজৰ পিছত কোনখন কলেজ কুইন তাৰপিছত হাই ষ্ট্ৰীটত কোনকেইখন কলেজ আছে ৰাস্তাৰ সোঁফালে কোনকেইখন আছে লেফ্ট ছাইড ৰাইট ছাইডে কোনকেইখন আছে তাৰপিছত মোক কৈছে খ্ৰাইষ্ট চাৰ্চত কিন্তু তোৰ এলিচ ইন ৱণ্ডাৰলেণ্ড লিখা যিজনে লিখিছিল তেখেত কিন্তু মেথমেটিচিয়ান আছিলে তই গৈ পেলাই কিন্তু খ্ৰাইষ্ট চাৰ্চ কলেজত তেওঁ কোনটো ৰুমত থাকিছিল ভালকৈ চাই আহিবিগৈ বাবাই যেন গোটেই অক্সফৰ্ডখন মোৰ চকুৰেই চালে মোক সদায় সুধি থাকে তই অমুকলৈ গলিনে তমুকলৈ গলিনে দেখিলিনে কি দেখিলি আৰু খুব চিঠি লিখালিখি কৰিছিলোঁ মই বাবালৈ চিঠি লিখোঁ বাবাই নেক্সট চিঠিখন উত্তৰ দিয়ে মোৰ ইংৰাজী ভুলখিনি শুধৰায় মানে আগৰ চিঠিখনৰ ইংৰাজীখিনি ভুলখিনি শুধৰায় তাৰপিছত আৰু লিখে কিন্তু বাবাৰ আখৰবোৰ মই বুজি নাপাওঁ বাবাৰ আখৰ আকৌ মই বুজোতে বহুত দিন লাগে তাৰপিছত মই এখন উত্তৰ দিওঁ দিলে আকৌ বাবাই লগে লগে এগাল লিখি পেলাই তোৰ এইটোহে ভুল সেইটোহে ভুল এইটো কেনেকৈ কৰিলে এতিয়া অমুকলৈ যাবি বুলি পেলাই সদায় তেনেকৈ চিঠিৰে মানে বাবাই যেন অক্সফৰ্ডখন মোৰ চকুৰে চালে আৰু মানে নোযোৱাকৈ মই তাতে থাকোঁতে সদায় ভাব হৈছিল যে মই যে মানে মানে মোৰ কপলীয়া হ'লেও যে দুৰ্ভগীয়া কাৰণ বাবা যিজনে একচুৱেলি দেখিব লাগিছিল সেইজন গুৱাহাটীত বহি আছে আৰু মই যিজনে একোৱে এপ্ৰিচিয়েট কৰিব পৰা নাই একোৱে দেখা পোৱা নাই ইয়াত অক্সফৰ্ডত মই ইয়াত 3 বছৰ বহি আছোঁ আৰু বাবাই মোক সুধি আছে মই কিন্তু পৰা নাই ক'বলৈ বাবাক কাৰণ মোৰ সেইটো উপলব্ধিটো নাই মোৰ সেই চকুটো নাই মই দেখাই পোৱা নাই বাবাই যিটো চাব খুজিছে পিছত সেই লাইব্ৰেৰীবোৰলৈ গ'লে তেতিয়া ভাবোঁ ইছৰাম বাবাই যদি এখন লাইব্ৰেৰী দেখিলে হয় কি কি কৰিলে হয় কিজানি ইয়াৰ পৰাতো নগ'লেই হয় কিজানি গুৱাহাটী ডিষ্ট্ৰিক্ট লাইব্ৰেৰীতে সাৰা জীৱন বহি থাকিলে গতিকে আমাৰ অক্সফৰ্ড কেম্ব্ৰিজৰ যিকেইখন লাইব্ৰেৰী সেইবোৰলৈ যোৱা হ'লে বাবাৰ সেই লাইব্ৰেৰীলৈ গ'লে মোৰ সদায় বাবালৈ মনত পৰে আৰু ইছৰাম এইটো লাইব্ৰেৰীলৈ যদি বাবালৈ আনি বাবাক আনিব পাৰিলে হয় বাবাই কিমান ভাল পালে হয় কিজানি কিমান দিন বা ইয়াতে বহি থাকিলে কি বা ক'লে হয় সেইবোৰ সেই তেতিয়াৰ মানে অক্সফৰ্ডৰ কথা আৰু মানে হেৰি হেৰি হোৱাৰ পিছতো ডিগ্ৰীটো পোৱাৰ পিছতো বাবাইতো অংক একো বুজি নাপায় গণিত কি বুজি পায় কিন্তু তাৰ মাজতে মোৰ গাইডৰ লগত কথা পাতিছে তেওঁৰ ফূৰ্তি তেওঁৰ কথা মানে অংক বুজি নাপালেও ছোৱালীজনী যে কৰিছে মই মানে পিছলৈ এনেকুৱা হ'ল যে মোৰ নিজৰ কাৰণে নহ'লেও বাবাৰ কাৰণে মোৰ ডিগ্ৰীটো হ'বই লাগিব কাৰণ বাবা ইমান হেঁপাহ কৰিছে এইটো মানে কৰিবই লাগিব নহ'লে বাবাৰ কি হ'ব আৰু সেইটোৱে হ'ল সেইটোৱে একজেক্টলি হ'ল কাৰণ বাবাই ডিগ্ৰীটো যেতিয়ালৈকে হোৱা নাছিলে তেতিয়ালৈকে বাবাই সদায় সেইটো হেঁপাহ কৰি বহি থাকিলে যেই মই গুচি আহিলোঁ ডিগ্ৰী হৈ গ'ল তাৰপিছত আৰু বাবাৰ আশা কৰিবলৈ যে একো নাইকিয়া হ'ল একো যে এটা বস্তু যিটো বস্তু আহি আছে সেইটোলৈ নাছিল যে এবছৰৰ ভিতৰতে বাবা মই 92 ছেপ্টেম্বৰত উভতি আহিছোঁ বাবা 93 নৱেম্বৰত ঢুকাইছে গতিকে বাবা মানে মানুহজন ইমানেই বেছি অনবৰত সেই মানসিক মানে হেৰিতে আৰু এই মোৰ মোৰ ছোৱালীজনী পঢ়া শুনা কৰিছে এই পঢ়া শুনা খালি পঢ়া শুনা তই কি কৰিছ তই বদনাম নকৰিবি দেই আমাৰ বদনাম কিতাপ পঢ়িবি খালি কিতাপ পঢ়িবি আৰু সেয়াই আৰু কোনোবা নাই যদি লিপষ্টিক লগাই ওলাই গ'লোঁ ঐ মুচি পেলাই যা বা এইবোৰ শ্লিভলেছ শ্লিভলেছ এইবোৰ পিন্ধা আমাৰ ঘৰত নিয়ম নাই কাৰণ সেইবোৰ পিন্ধি পেলাই বাবা ওলাই যাব নোৱাৰে বাবা ইয়াতে বহি থাকে নহয় কাপোৰখন সলাই যা সেইবোৰ মানে সৰুৰে পৰা মানে বাবাক পাৰ হৈ যাব লাগিবতো গতিকে আমি আগতে নিজকে এবাৰ আইনাত চাই লৈ পেলাই যাওঁ এনেই বাবাই দেখা নাপায় কিন্তু যদি কিবা গণ্ডগোল ঠিকেই দেখা পায়
এদিনি কি বুসং পহু বন্ধুজনী লৈ আছিল তাইক আৰু আহিবলৈ মানা কৰিবি ভালকে কাপোৰ পিন্ধে নাহিলে আমাৰ ঘৰ সোমাব নালাগে হেবৰ মানে খুব ষ্ট্ৰিক্ট ৰুল আছিল আৰু বাবাই দেখা পাই বুলি কিটা আমাক হ'ব বাবাই দেখোন কিটা একো নেদেখে কিন্তু দৰকাৰী কথাটো ঠিকেই দেখে এই কি কোলাকে লিপষ্টিক লগাইছ গুছা গডিকে হেবৰ আছিল ঘৰত নিয়ম আৰু হেবৰ আদিলেকে থাকি গৈছে ইতিয়াও যেন বাবাই গালি পাই দিব কিবা কৰিলে গডিকে সদায় সন্ধিয়া প্ৰায় বাবাই সন্ধিয়া লাগিলে আৰু ধুনীয়াকৈ কাপোৰ কানি পিন্ধি গুৱাহাটী ডিষ্ট্ৰিক্ট লাইব্ৰেৰীলৈ যায় এইফালৰ পৰা এইখিনি আমাৰ ঘৰৰ পৰা ওলাই পেলাই ঘৰৰ পৰা ওলালেই প্ৰথমতে ডাক্তৰ আমাৰ অপৰ্ণা হোমিঅ' হল বুলি ডক্টৰ অনিল ভট্টাচাৰ্যৰ হোমিঅ'পেথী দোকানখন আছিলে সেইখন পাৰ হৈ পেলাই এনেকৈ উমানন্দ ফাৰ্মাচী পাৰ হৈ পেলাই ৰবীন্দ্ৰ ভৱন আৰু ডিষ্ট্ৰিক্ট লাইব্ৰেৰী আৰু সদায় যায় আৰু বাবাই মানে সেই বাটত পিছলৈ মানে কি হ'ল ৰাস্তাৰ উল্টাফালেও ফুটপাথ এটা বনাবলৈ আৰম্ভ কৰিলে তাৰমানে এই টেক্সটাইল ইনষ্টিটিউটৰ মুখৰ ফালে তে সেইটো নতুন ফুটপাথ কাৰণে মানুহ সিফালে বেছিকৈ নাযায় কাৰণে বাবাই সেই ফুটপাথটোৰে আহে কিন্তু সেই ফুটপাথটো কমপ্লিটো হোৱা নাই মাজে মাজে অলপ অলপ হৈছে অলপ অলপ হোৱা নাই আৰু বাবাই বাটত কি কৰে কেতিয়াবা কিবা কথা মনত পৰিলে পিছত পাহৰি যায় বুলি ভয়তে কাগজ মানে পকেটৰ পৰা কাগজ একটুকুৰা উলিয়াই পেলাই লিখি থয় তে এদিন মই এনেকৈ সেই পূৰ্বশ্ৰীৰ মুখত মোৰ বন্ধু কেইজনমানত থিয় হৈ আছোঁ বাবা টেক্সটাইল ইনষ্টিটিউটৰ ফালে এনেকৈ খোজকাঢ়ি গৈ আছে কিবা লিখি গৈ আছে অলপ আগত দেখিলোঁ এটা মেন হ'ল মানে খোলা আছে ফুটপাথটো আৰু বাবাই লিখি কিন্তু গৈ আছে মই ভাবিলোঁ বাবা এতিয়া পৰি যায় নেকি বুলি পেলাই ৰাস্তাটো একদম দৌৰি পাৰ হৈ গৈ পেলাই বাবা কোনোমতে গৈ ৰখালোঁ বাবাৰ পৰাৰ ভয় নাই বাবা একদম টেনশ্যন হৈ গৈছে কোন মহিলাই মোক চুই দিলে একদম হুলস্থুল তাৰপিছত মোক দেখি পেলাই অ' ৰক্ষা তয়ে বুলি পেলাই তাৰপিছত গতিকে সেইটো গ'ল তাৰপিছত বাবা মানে সেই এই লিখা স্বভাৱটো ৰাস্তাত মানে আৰু দিল্লীতো কৰিছিল দিল্লীৰ ইমানেই ভিৰ ৰাস্তা কিন্তু বাবাৰ ঘটনা হৈছে এখন নিউজ পেপাৰখন পঢ়ি গৈ আছে এতিয়া ৰাস্তাটো ক্ৰছ কৰিব লাগিলে বাবাই ক'ত পঢ়ি আছিল ক'লৈকে পঢ়িছিল আকৌ বিচাৰি নাপাব যে আখৰবোৰ সৰু সেইকাৰণে বাবাই কি কৰে কাগজখন এখন হাতত এনেকৈ পঢ়ি থাকে সেইখন পঢ়িয়ে থাকে হাতখন এনেকৈ দাঙি ৰাস্তা পাৰ হৈ গুচি যায় একদম মেইন ৰাস্তা মানে মথুৰা ৰোড কিবা কিবি তিলক মাৰ্গ এইচব পাৰ হৈ গুচি যায় গতিকে বাবাৰ এই ৰাস্তাত পঢ়া আৰু মানে মানে একো পৰোৱা নকৰা চবেই ৰৈ দিব লাগিব কাৰণ তেওঁ গৈ আছে তেওঁ কিতাপ পঢ়ি আছে আৰু সেই হেৰিটো গধূলি কেতিয়াবা বাবা নাযায় যেতিয়া সেইদিনাখন মানে যেতিয়াই মনত পৰে অঁ তেতিয়াই চব লিখি থয় কাৰণ পিছলৈ পাহৰি যাব আৰু আহি পেলাই তাৰপিছত সেইবোৰ মানে বাবাৰ একদম টেবুলৰ ওপৰত সেই সৰু সৰু টুকুৰা টুকুৰা কাগজ মানে কি ক'ত পঢ়িলে কোনোবাদিনা কোনোবাই কিবা ক'লে সেইটোও লিখি থ'লে সেইবোৰেদি মানে আমাৰ একদম গোটেই ভৰ্তি আছিল বাবাৰ ৰুম সেই সৰু সৰু টোকাইদি আৰু সেইবোৰ লৈ পেলাই তেওঁৰ বন্ধু মানে তেওঁৰ পৰম বন্ধু আছিলে কেইজনমান খালি মাৰ মানে গোটেই পৃথিৱীখন বন্ধু বাবাৰ হৈছে আঙুলি মূৰত গণিব পৰা বন্ধু কিন্তু মানে সঁচা বন্ধু কৃষ্ণ ভূঞা খুৰা তেওঁ এক নম্বৰ তাৰপিছত প্ৰমোদ ভট্টাচাৰ্যী বুলি এজন বঙালী মানুহ ইয়াতে থাকিছিল তেখেতো খুব আহিছিল মিত্ৰ মিত্ৰকৈ বাবাক মাতে জ্ঞানদা শৰ্মা পাণবজাৰৰ জ্ঞানদা শৰ্মা তেখেত আহিছিল তেনেকৈ মানে ললিত হাজৰিকা ডিব্ৰুগড়ৰ ললিত হাজৰিকা লয়াৰ উকিল আছিলে তেখেতো আহিছিল বাবাৰ বন্ধু তেওঁলোক আহিলে মানে ঘৰত আৰু একদম হুলস্থুল হৈ যায় বাবা মানে একদম এক্সাইটেড বন্ধু আহিছে আৰু বহুত ঘণ্টা ধৰি তেওঁলোকে মানে সেইবোৰ মানে বেলেগ কথা নাই কিতাপ কাগজ তই কোনখন কিতাপ পঢ়িলি মই এইখন কিতাপ পঢ়িলোঁ এইখনৰ এইটো ভুলকৈ কৈছে নহয় সেইজনে অমুক কৈছে তাৰপিছত তৰ্ক কৰিব এইজনে কি ক'লে সেইজনে কি ক'লে মানে একদম বিৰাট আধ্যাত্মিক এটা মানে হেৰি এটা পৰিৱেশ এটা হৈ যায় বন্ধু এজন আহিলে মানে বাবাৰ আৰু তেনেকৈ সেই হেৰি মানে খুৰাহঁতৰ লগত তেওঁলোকৰ মানে তৰ্কাতৰ্কিও লাগিব আৰু বেছিকৈ লাগিছিল কৃষ্ণ ভূঞা খুৰাৰ লগত কাৰণ তেখেতে মানে সদায় কৈছিল হেৰি নকৰ কিয় তই নিলিখ কিয় খুৰা নহয় দেই তাক মই জেঠা বুলি মাতোঁ তাৰ বাবাতকৈ ডাঙৰ আছিলে ভূঞা জেঠা বুলি মাতিছিলোঁ মই তেখেতক তেওঁ মানে হেৰি বাবাক সদায় কয় তই নিলিখ কিয় কাৰণ তেখেতেতো লিখে তেওঁ গল্পকাৰ আছিলে তেওঁ গল্পকাৰ হৈ পেলাই তেওঁ বিখ্যাত হৈ গ'ল বাবাই গল্প লিখিবলৈ আৰম্ভ কৰি পেলাই এৰি দিলে দি পেলাই বাকীও নকৰিলে তে সদায় সেইটো লৈ পেলাই দন লাগে কেলেই নিলিখ তে বাবাৰ লগত মানে সেই কথাটো লৈ ভূঞা জেঠাই মোক এবাৰ কৈছিল যে তেওঁ মানে হেৰি বেছি পাৰফেকশ্যনিষ্টটো মানুহজন তেওঁৰ একোতে শান্তি নহয় তেওঁ নিজে লিখাটো শান্তি নহয় তে বাবাই কৈছে চা ইমান ভাল মানুহে অলৰেডি লিখি থৈ গৈছে সময় আছে 24 ঘণ্টা দিনটোত হয় বেলেগে লিখা ভালখিনি পঢ়িম নহয় নহ'লে নিজে গোবৰ লিখিম
গটিকে কোনটো কৰা বেছি ভাল গটিকে বেলেগে ভাল লিখাটোৱে পঢ়া ভাল নিজে লিখি পলে সময় নষ্ট সময়হে নষ্ট কাৰণ মইটো কেতিয়া ইমান ভাল লিখিব নৰ আৰু হেকানে বাবা কি কৰে লিখে লিখি পলে ভাল নালাগে লাড্ডু কৰি পলে হেই বাবাৰ এটা হেৰি এটা বাহৰ এটা খাছা এটা আছিল হেইটো টেবুলৰ তলত হেইটো পেলাই দিয়ে আকৌ লিখে আকৌ পেলাই পেলাউতেই গল মানে নেপেলুৱাকে কিমান থাকিলে আৰু কব নৰ গটিকে সেই সেই পৰিবেশটো যে মানে খালি পঢ়া শুনা কৰিব লাগে আৰু জ্ঞান আহৰণ কৰিব লাগে আৰু সত্য কি বা যে আমি কিহৰ কাৰণে জীয়াই আছো এইবোৰ কথা ইমানেই বেছি গভীৰকৈ ভাবিছিল যে বাবাক মই একচুৱেলি সৰু থাকোঁতে ভাবিছিলোঁ বাবাই কি কথাবোৰ পাতি থাকে একো বুজিও নাপাওঁ আচল নৰ্মেল কথা দেখোন একো নাপাতে তে এবাৰ মানে কি হ'ল মই ক্লাছ এইটমানত আছিলোঁ শব্দটো ওলাল মাইক্ৰকজম আৰু মেক্ৰকজম এতিয়া ক্লাছ এইটৰ কাৰণে সেইটো টান আৰু মাইক্ৰকজম মেক্ৰকজম বুজি পোৱা নাই কি তে বাবাক গৈ পেলাই ক'লোঁ বাবা মাইক্ৰকজম মেক্ৰকজম কি বস্তু বুজি পোৱা নাই তা বাবাই আৰু কৈছে অঁ তোক বুজাই দিম উদাহৰণ দি পেলাই বুজাই দিম উদাহৰণ দি পেলাই বুজাই দিলে কি বুজালে হেৰি জেৰুচেলেম তই শুনিছ জেৰুচেলেম ইজৰাইলত যে জেৰুচেলেম আছে জেৰুচেলেম হৈছে মানে ইটছ এ মাইক্ৰ মাইক্ৰকজম ইন এ মাইক্ৰকজম তে মই বোলো মাইক্ৰকজম মাইক্ৰকজম ইন এ মাইক্ৰকজম কি মানে পিছত যেতিয়া মই পঞ্চাছ বছৰ বহুত বছৰ পিছত যেতিয়া মই জেৰুচেলেমত নিজে গ'লোঁ তেতিয়া মই সেই বাবাই যে মোক এক লাইন কৈছিল সেই লাইনটোৰ মানে অৰ্থটো বুজিলোঁ যে জেৰুচেলেমত পৃথিৱীৰ যিমান ধৰ্মই আছে চব ধৰ্মই তাত পাবলৈ আছে এই এখন ঠাইতেই চব ধৰ্মই আছে গতিকে গোটেই পৃথিৱীৰ ধৰ্মখিনি যদি বুজিব লাগে সেই এখন ঠাইত গ'লেই মানে একদম সংক্ষিপ্তভাৱত যদি ক'ৰবাত চব ধৰ্মৰ কথা লাগে জেৰুচেলেমখনেই হ'ল গতিকে ডেটছ এ দ্য হোল মাইক্ৰকজম ইন এ মাইক্ৰকজম তেতিয়া বুজিছোঁ কিন্তু বাবাই মোক ক্লাছ এইটতে জেৰুচেলেমৰ মানে উদাহৰণ দি পেলাই মাইক্ৰকজম মাইক্ৰকজম বুজাইছে মই একো বুজা নাই গতিকে তেনেকৈ বাবা মানে সেই হেৰিটো ইমানেই বেছি লেভেলটো ইমানেই বেছি মানে তেওঁ নিজৰ লেভেলত বুজাইছিল যে সৰু ল'ৰা ছোৱালীৰ কাৰণে সেইটো সম্ভৱ নাছিলে হয়তো বুজিবলৈ সেইকাৰণে মই একচুৱেলি জীয়াই থকাত বাবাক বুজিয়ে নাপালোঁ আৰু বাবাই যে সেই নিলিখিছিল সেইটো মোৰ কাৰণে এজ এ বাবাৰ ছোৱালী কাৰণ মা ইমানেই বেছি হাইপাৰ এক্টিভটো মাটো আৰু একদম অনবৰত হেন টেন কৰি থাকে গতিকে মোৰ কাৰণে মানে যে বাবা এলেই হোৱা মই সদায় ধৰি লৈছিলোঁ এজ এ মানে সৰু থাকোঁতে যে বাবা এলেই হোৱা মায়ে চব কাম কৰে বাবাই যে ভাবে বাবাই যে কথা কিবা চিন্তা কৰি আছে মূৰত সেই কথাটো দেখাটো নাপায় বাবা সেই ৰুমতে অহা যোৱা কৰি আছে গতিকে বাবা এলেই হোৱা বাবা একো কাম নকৰে গতিকে বাবা আঁতৰ কিবা কৰিব লাগে বাবা আঁতৰ কিবা কৰি বাবাৰ যে ভিতৰত কি হৈ আছে সেই কথাটো মই সৰু আছিলোঁ কাৰণে বহুত বেছি সৰু আছিলোঁ কাৰণে বাবাতকৈ একো একেবাৰে তেতিয়া বুজি নাপালোঁ নাপাই পিছতহে মই নিজে যেতিয়া ডাঙৰ হৈছোঁ এতিয়া যেতিয়া লাহে লাহে মোৰো সেই বয়স আহিছে এতিয়াহে মই বুজিছোঁ বাবাৰ কি হৈছিল তেতিয়া আৰু এতিয়াতো বহুত দেৰি হৈ গ'ল এতিয়াতো আৰু বাবাক কৈ লাভ নাই কিন্তু বাবাক সদায় খালি তই ইমান লেলেহুৱা তই নকৰ মায়ে চব কৰি দিব লাগে তোক সেই কৰিয়ে মই বাবাক মানে সদায় কৈ থাকোঁ আৰু বাবাই কয় হ'ব দে মায়ে মাৰে কৰি ভাল পায় কৰি পেলাই ভাল পায় যদি কৰিব দে সেইটোও এটা বাবাৰ কিন্তু মানে মহান হেৰি আছিলে কাৰণ মই ভাবোঁ সেইটো সেই সময়ত যিখিনি সময়ত মা এম পি হৈছিল নাইনটিন ছিক্সটি থ্ৰীত যেতিয়া মা এম পি হৈ পেলাই প্ৰথম দিল্লীলৈ গৈছে সেই সময়ত তোৰ অসমীয়া মহিলা এম পি হোৱাই নাই নে হৈছে ক'ব নোৱাৰোঁ 1962ত মা প্ৰথমবাৰ এম পি হৈছিল তেতিয়া মই মোৰ জন্মই হোৱা নাই তেতিয়া আৰু সেই সময়ত মাক তেনেকৈ দিল্লীলৈ যাবলৈ বা এম পি হ'বলৈ দিয়াটো বা ইলেকশ্যনত উঠিব দিয়াটো সেইটোতো আৰু মানে এজন মানে মানে মহিলা এগৰাকীৰ কাৰণে সেই সময়ত প্ৰায় মানে একদম অদ্ভুত কথাই আছিল আৰু সেই বাবাৰ যিটো উদাৰতা যে বাবাৰ কাৰণে মা মহিলা বা মা তেওঁৰ হেৰি পত্নী বুলি পেলাই যে মাৰ ওপৰত কিবা দমন কৰিবলৈ বা মাৰ ওপৰত তেওঁ ষ্টাডি চলাব সেইটো কথা বাৰু মূৰত কেতিয়াও খেলোৱাই নাই তেওঁলোক দুজন সমানৰ মানুহ মায়ে যিটো ইচ্ছা কৰিছে মায়ে কৰিব বাবাৰ যিটো ইচ্ছা সেই যিটো মানে মানুহ মানুহৰ প্ৰতি যিটো মানে ৰেচপেক্ট আছিলে বাবা আৰু মাৰ ইজন সিজনৰ প্ৰতি সেইটোৰ কাৰণেই তেওঁলোকে নিজৰ নিজৰ কেৰিয়াৰত নিজে নিজে আগবাঢ়ি যাব পাৰিলে হাহাকাৰ নোহোৱাকৈ নহ'লেতো কেনেকৈ নহ'লে 32-30 বছৰ বয়স তেতিয়া আমাৰ জাষ্ট বিয়া হৈছে নতুনকৈ বিয়া হৈছে একদম ডেকা মহিলা এগৰাকী দিল্লীলৈ গুচি গ'ল আৰু পিছৰো যিমান কেৰিয়াৰ মাৰ পলিটিকেল মই ভাবোঁ যে বাবাৰ নিচিনা মানে উদাৰ মনৰ মানুহ আছিলে কাৰণে মা মানে উইদাউট এনি হেৰি সেই মানে কোট কেতিয়াও বাবাই মানে বাধা দিয়া নাই বাবাই মানে গৈ পেলাই মাৰ কাৰণে কেম্পেইনো কৰি নিদিয়ে সেইটোও নোৱাৰে কিন্তু বাবাই গৈ পেলাই মই ইলেকশ্যনত কেম্পেইন কৰি দিম সেইটোও কৰা নাই কিন্তু তুমি যদি ইলেকশ্যনত উঠিব খুজিছা মোক মই তাতে তোমাক বাধা নিদিওঁ
আৰু সেই বস্তুটো আজিকালি আজিকালিও কিজানি পাবলৈ মানে টান যে মতা মানুহ এজনে মাইকী মানুহজনক ইমানখিনি বেছি আগবাঢ়ি যাব দিব তেওঁ কাৰণ বাবাৰ কাৰণে একচুৱেলি সেই মাৰ যিটো কেৰিয়াৰ সেইটো মাৰ বাবাৰ লগত কোনো কানেকশ্যন নাই বাবাই মায়ে যিটো কৰিব ভাল পাইছে তেওঁ যদি সেইটো ভাল পাইছে তেওঁ সেইটো কৰা উচিত তেওঁৰ জীৱনৰ কথা সেই ৰেচপেক্টটো আছিলে মাৰ মানে মই সেইটো দেখিলোঁ সেইটো বস্তু বহুত মানুহে যেন মানে নিদিয়ে যেন হেৰি বিবাহিত কাপোৰৰ মাজত যেন ইজন সিজনৰ মাজত সেই হেৰিটো নাই কিন্তু বাবা মাৰ মাজত সেইটো কিন্তু আছিলে সদায় বাবাই যিটো কৰিছিলে কিতাপ পঢ়িছিলে যদি মায়ে কিন্তু বাবাক সেই পঢ়িবলৈ মাক বাবাক পূৰা ফ্ৰীডমটো দিছিলে আৰু মায়ে যদি অনবৰত হাজো আৰু ইলেকশ্যন আৰু কৰিব লাগে বাবায়েও সেই পূৰা ফ্ৰীডমটো মাক দিছিলে সেইকাৰণে তেওঁলোক দুজনে নিজৰ নিজৰ ক্ষেত্ৰত নিজৰ নিজৰ মানে হেৰিখিনি কৰিব পাৰিলে বুলি মই ভাবোঁ বাবা যেতিয়া ঘৰত থাকে তেতিয়া বাবাই হয় টেবুলত বহি লিখা পঢ়া কৰি থাকে আৰু নহ'লে ৰেডিঅ'টো হাতত লৈ ইফাল সিফাল কৰে ইটো ৰুমৰ পৰা সিটো ৰুম বাৰাণ্ডাত বহেগৈ খবৰ কাগজ বাৰাণ্ডাত পঢ়ে নহ'লে মাজৰ ৰুমত লাইব্ৰেৰীটোত মাজতে বহি লৈ পেলাই কিবা কিতাপ কাগজ এইবোৰ খবৰ কাগজ কাটিব লাগে ক্লিপিংছ কৰে সেইবোৰ কৰে আৰু কিন্তু তেতিয়া যেতিয়া একো মানে পঢ়ি নাথাকা সময়খিনিত সদায় কিন্তু ৰবীন্দ্ৰ সংগীত গুণগুণাই থাকে সেইটো মানে বাবাৰ একদম প্ৰিয় বাবাই মোক খুব চেষ্টা কৰিলে মোক গান শিকাবলৈ নহ'ল আৰু খুব হাৰমনিয়াম কিনি দি পেলাই মোকো শিকাবলৈ চেষ্টা দিছিলে মোৰ আৰু মাত এই মাতেৰে ক'ত ৰবীন্দ্ৰ সংগীত হ'ব কিন্তু হেৰি বাবাৰ অনবৰত ৰবীন্দ্ৰ সংগীত গুণগুণাই থাকে আৰু সেইটো মানে একদম বাবাৰ একদম শেষলৈকে থাকিলে মানে বাবাৰ মন ভাল হওক বেয়া হওক পঢ়ি থকা নাই যদি বাবাই গান গাই থাকে আৰু ট্ৰেঞ্জিষ্টৰটো শুনি থাকিলে বেলেগ কথা তেতিয়া ট্ৰেঞ্জিষ্টৰটো শুনি থাকে সেই এটা ট্ৰেঞ্জিষ্টৰ মানে পানাছনিক এটা অনবৰত হাতত লৈ য'তে যায় বাথৰুমলৈ গ'লেও বাথৰুমত নি পেলাই থ'ব মানে আৰু নিউজটো পৃথিৱী যি নহ'লেও উল্টি গ'লেও ৰাতি 9টা বজাৰ নিউজ ৰাতিপুৱা 9টা বজাৰ নিউজ আমাৰ মানে একদম অভ্যাস হৈ গৈছিল সেইকেইটাই আমাৰ মানে ডেইলি আমাৰ লাইফৰ মানে 9টা বজাৰ ৰাতিপুৱাৰ নিউজটো দিল্লীৰ নিউজটো আৰু ৰাতি 9টা বজাৰ নিউজটো একেবাৰে যেন আমাৰ কাৰণে মানে একদম হেৰি একদম ফিক্স পইণ্টছ ইন আৰ লাইফছ আৰু সৰু থাকোঁতে সেইখিনি হ'বই লাগিব কিন্তু বাবাই যদিও ৰেডিঅ'টো লৈ ফুৰে বা অনবৰতে সেইটো নহ'লে নহয় বেটেৰী কিন্তু বদলাব নাজানে বাবাই গতিকে যদি কোনোবাদিনা বেটেৰী বদলাব লাগে টৰ্চ বেটেৰী হেৰি ট্ৰেঞ্জিষ্টৰৰ তেতিয়া এহাতে বেটেৰী আৰু এহাতে ট্ৰেঞ্জিষ্টৰ লৈ পেলাই ঐ মোক বদলাই দেচোন বদলাই দেচোন কোনফালে ফুটাটো আছে নাজানো নহয় আৰু টৰ্চৰ বেটেৰীও নোৱাৰে আনকি গতিকে বাবা মানে প্ৰেক্টিকেল কামত একেবাৰে নোৱাৰে বহুত মানে ওপৰৰ চিন্তা কৰিব পাৰে কিন্তু প্ৰেক্টিকেল কথা বাবাৰ নহয় একদম মানে হেৰি লৈ পেলাই হাতত লৈ পেলাই ৰৈ থাকে আৰু এটা কথা যিটো মোক এতিয়া ভাবিলে মানে আচৰিত লাগে বাবাই একচুৱেলি কথা কম কয়তো আৰু বাবাক কথা চথা সুধিবলৈ ভয়ো লাগে কিন্তু বাবাই খুব মন কৰি থাকে মন ভাল মন বেয়া সেইবোৰ খুব মন কৰে তে এবাৰ মই ঠিক অক্সফৰ্ডৰ পৰা আহি পাইছোঁ ঠিক তেনেতে সেই বাবৰি মছজিদ অযোধ্যাৰ সেই ঘটনাটো ঘটিছে বাবৰি মছজিদটো ভাঙি দিছে দিওঁতে মোৰ মানে খুব নিজকে মই এটা মানে কিবা হতাশ হৈছোঁ যে আমাৰ হিন্দু মানুহে এনেকুৱা কাম কৰিব পাৰে নেকি সেইটো লৈ পেলাই মই মানে বিৰাট হতাশ যে কেনেকৈ হ'ব পাৰে আমি আমাৰ নিচিনা মানুহে এনেকুৱা কাম কৰিব পাৰে নেকি যে কাৰোবাৰ ঘৰ গৈ পেলাই ভাঙি দিলে কিবা ভাঙি দিলে তো বাবাই মোক আহি পেলাই সুধিছে তোৰ দেখোন মন চন বেয়া কি হ'ল তো মই বাবাক ক'লোঁ মই বোলো বাবা এই ঘটনাটোতো ঠিক হোৱা নাই তাৰপিছত বাবাই কৈছে অঁ ঠিক হোৱা নাইতো তাৰপিছত তই মই বোলো কিন্তু তেতিয়া মানে মই কৈছোঁ যে মোৰ আৰু হিন্দু হৈ থাকিবলৈ মন নাই আমাৰ মানুহবোৰে যদি এনেকুৱা কাম কৰে তেতিয়াহ'লে মোৰ হিন্দু হৈ থাকিবলৈ মন নাই মই এইবোৰৰ লগত এই জাকৰ লগত মই হেৰি কৰিব খোজা নাই বাবা গুচি গ'ল গৈ পেলাই অলপ দেৰি পিছত আহি পেলাই কৈছে তোৰ নিচিনা যিবোৰে শুদ্ধকৈ ভাবে সেই চবেই যদি হিন্দু ধৰ্মটো এৰি দিয়ে এইকাৰণে তেতিয়া কোনবোৰ থাকিব ভুল ভবাখিনি কিজনহে থাকিব তাহাঁতি এতিয়া বাকীকেইটা মছজিদো গৈ পেলাই ভাঙিবগৈ ভিতৰৰ পৰাহে হেৰিটো কৰিব লাগে বাহিৰৰ পৰাতো নহয় বাবাৰ মই ধৰ্মৰ লগত সম্বন্ধটো কি মই নাজানো কাৰণ বাবাক মই কেতিয়াও দেখা নাই মানে মন্দিৰলৈ যোৱা বা পূজা কৰা বা কিবা মই দেখা নাই কিন্তু সেই এবাৰ সেই যেতিয়া মোৰ হাহাকাৰ লাগিছিল মই কিহৰ কাৰণে হিন্দু বা আমাৰ হিন্দু মানুহে কিয় এনেকুৱা কৰিব পাৰে সেই মুহূৰ্তত বাবাই মোক একদম মানে লজিকেলি কথাটো বুজাই দিলে যে তই ভাবিছ ঠিকেই এইটো ভুল কাম হৈছে কিন্তু ভুল কাম হৈছে কাৰণে যদি তই এৰি দিয় চবেই যদি সেই একে কামটোৱে কৰে তেতিয়াহ'লে তই ভুল কাম কৰাকেইজনেই ৰ'ব আৰু সেই ভুল কামটোতো ৰৈ নাযায় ভুল কামটো ৰখাব লাগে এৰি দিয়াটো চলিউশ্যন নহয় বাবাই ভালকৈ বুজাই দিলে তাৰপিছত সেইটো এটা মানে মোৰ কাৰণে এটা জীৱনৰ শিক্ষাৰ নিচিনা
মই এতিয়াও যেতিয়া ভাবোঁ এইবোৰ কথা তেতিয়া মই ভাবোঁ যে বাবা ইমান সুন্দৰকৈ কথাটো তেতিয়া মোক বুজাই দিলে যে মই মানে কথাটো মান্তি হৈ পেলাই মই থাকি গ'লোঁ আৰু সৰু থাকোঁতে বাবাই স্কুলত পঢ়ি থাকোঁতেতো বাবাই পঢ়াব নোৱাৰে মই আগতে ক'লোৱেই কাৰণ বাবাৰ লেভেল বহুত ওপৰত কিন্তু তথাপিও বাবাই মোক সদায় অমৰ চিত্ৰ কথা যেতিয়াই ওলাব তেতিয়াই আনি পেলাই মানে কিনি দিছিল আৰু যিহেতুকে বাবাই সদায় আমাৰ দৈনন্দিন স্কুল কলেজ ইউনিফৰ্মত খৰচ কৰিব নালাগে বাবাই কিতাপ কাগজত খৰচ কৰে সদায় মোক কিতাপ আনি দিয়ে তাৰপিছত যেতিয়া মই বিএ পাছ কৰিলোঁ নেকি বিএছচি পাছ কৰিলোঁ তেতিয়াই বাবাই মোক এটা মিউজিক ছিষ্টেম এটা কিনি দিলে তেতিয়াৰ দিনত আৰু ভাল কথা মানে একদম ষ্টিৰিঅ' দুটা বক্স থকা ষ্টিৰিঅ' থকা মিউজিক ছিষ্টেম এটা মানে হেৰি এই কি কয় ৰেকৰ্ড প্লেয়াৰ গতিকে সেই তেতিয়া মানে মই বিৰাট ডাঙৰ কথা আৰু মানে সেইটো প্ৰাইজ মোৰ বিএছচি পাছ কৰে তাৰপিছত আকৌ আমি যেতিয়া বিএছচি গুৱাহাটী ইউনিভাৰ্চিটিত এমএছচি পঢ়ি থাকোঁতে আন্দোলনৰ সময়ত হেৰি বছৰ আমাৰ দুবছৰ নষ্ট হৈছিল হওঁতে তেতিয়া বাবাই কৈছে তই যে ঘৰত বহি আছ তই বিএ পৰীক্ষাটো দি নিদিয় কিয় মই তেতিয়া এমএছচি পঢ়ি আছোঁ অংক গণিতত বাবাই কৈছে তই যে এনেকৈ ঘৰত বহি আছ এনেই সময়খিনি গৈ আছে বিএ পৰীক্ষাটো দি দে মই বোলো বিএ পৰীক্ষাটো কেনেকৈ দি দিম কৈছে প্ৰাইভেটলি আকৌ মই বোলো প্ৰাইভেটলি মানে কৈছে মইতো পঢ়াই দিম নহয় তাৰপিছত কথা নাই বতৰা নাই তেতিয়া আমাৰ কিজানি পূজাৰ পিছৰ কথা কোনোবা এটা বছৰ পূজাৰ পিছত বাবাই সেই কথাটো কৈছে আৰু তাৰপিছত আমি বাবাই কৈছে হেণ্ডিক কলেজৰ পৰা ফৰ্ম ফিল আপ কৰিবি কৰি পেলাই তোক তই বিএ পৰীক্ষা দিবি আৰু মই তোক পঢ়াই দিম সেই বাবা আৰু মই লগ লাগি নৱেম্বৰ ডিচেম্বৰ জানুৱাৰী পঢ়ি পৰীক্ষা দিছোঁ বিএ পৰীক্ষা মানে বিএছচিটোতো হৈ আছিলে বিএ পৰীক্ষা প্ৰাইভেটলি দিছোঁ আৰু বাবা মানে কি চখ একদম অঁ তই মই জানোৱেই তই সদায় একচুৱেলি তোৰ ইণ্টাৰেষ্টটো আৰ্টছৰ প্ৰতি বেছি তই গণিতত বেছি নম্বৰ পাৱাৰ কাৰণে গণিত লৈছ একচুৱেলি তোৰ ইণ্টাৰেষ্টটো বেছি আজি এতিয়া মই ক'ব পাৰোঁ যে বাবা একদম ঠিক কথাটোৱে কৈছিল সঁচাকেই হয় সেইটো কথা মই গণিত বেছি নম্বৰ পাইছিলোঁ কাৰণে ভাবিছিলোঁ বেছি ভাল বুলি কিন্তু একচুৱেলি মোৰ ইণ্টাৰেষ্টটো ইফালে আছিলে বেছি আৰু বিএ যিদিনাখন ৰিজাল্ট দিছে সেইদিনাখন ডিষ্টিংশ্যনত মই ফাৰ্ষ্ট হৈছোঁ বাবাও কলকাতা ইউনিভাৰ্চিটিত ডিষ্টিংশ্যনত ফাৰ্ষ্ট হৈছে সেইদিনাখন বাবাৰ মানে সেই ফূৰ্তিটো মানে মই বৰ্ণাব নোৱাৰোঁ দেন বাবা নিজে আকৌ এবাৰ মোক কৈছে হিষ্ট্ৰী ৰিপিট ইট ছেল্ফ বুজিছ মোৰ হিষ্ট্ৰীটো আকৌ তই ৰিপিট কৰিলি মানে বি এ পৰীক্ষা দি পেলাই বাবাৰ একেই যে পজিশ্যনটো পালোঁ সেইটো কিন্তু গোটেই ক্ৰেডিটটো বাবাৰ নহ'লে মইতো ভবাই নাই যে মই বি এ পঢ়িম আকৌ পৰীক্ষা দিম সেই তিনিমাহ পঢ়িছোঁ বাবাই পঢ়াইছে পৰীক্ষা দিছোঁ দি পেলাই ডিষ্টিংশ্যনত ফাৰ্ষ্ট হৈছে কৈছে ময়ো ডিষ্টিংশ্যনত ফাৰ্ষ্ট হৈছোঁ সেই তাহানিতে কলিকতা ইউনিভাৰ্চিটিৰ পৰা এতিয়া তই গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা ফাৰ্ষ্ট হ'লি বাবাৰ ফূৰ্তি বাবাৰ কাৰণে যেন পৰীক্ষা দিছোঁ বাবাৰ কাৰণে যেন পাছ কৰিছোঁ বাবাৰ কাৰণে যেন হৈছে সেই কথাটো এতিয়াও ভাবিলে সেই বাবাৰ উজ্জ্বল মুখখন দেখিলে মানে এতিয়াও মনত পৰে অঁ সেইবোৰ বাবাই মানে মোক হিষ্ট্ৰী পঢ়ায় হিষ্ট্ৰী পঢ়ালে আৰু আগৰ দিনত সেই লং এইবোৰ লাগিব জানো এইবোৰ একদম সৰু কথা দীঘলীয়া হিষ্ট্ৰী পেপাৰখনত সদায় দীঘলীয়া ছটা প্ৰশ্ন উত্তৰ দিব লাগে দহটা প্ৰশ্ন থাকে তাৰে ছটা মানে এনি ছিক্স আনচাৰ এনি ছিক্স ষোল্ল নম্বৰকৈ থাকে আৰু মানে আপুনি যদি আগৰ পৰীক্ষাৰ পেপাৰবোৰ চাই তেতিয়াহ'লে মানে গম পায় মোটামুটি কোনকেইটা প্ৰশ্ন এইবাৰ আহিব এতিয়া বাবাই আৰু সেই আগৰ পেপাৰ চেপাৰ চাই পেলাই মোক ক'লে সমুদ্ৰগুপ্তা এজ এন ইণ্ডিয়ান নেপলিয়ন জাষ্টিফাই সেই প্ৰশ্নটো এইবাৰ আহিবই তই পঢ়ি ভালকৈ চাই যাবি মই ভালকৈ চাই গৈছোঁ একদম এক নম্বৰতে সেইটো প্ৰশ্ন এতিয়া মইতো মহাবোৰ ইমান পঢ়িছোঁ সেইটো বাবাই ইমানকৈ পঢ়িব কৈছে মই পঢ়িছোঁ মই বোলো বাদ দে যা এইটোতো জানোৱেই আৰু বেলেগ এটা প্ৰশ্নকে উত্তৰ দি আহোঁ এইবুলি পেলাই সেইটো উত্তৰেই নিদিলোঁ বেলেগ উত্তৰ দিছোঁ বাবাই সেইকাৰণে একচুৱেলি মই শিৱসিৱছৰ 86 হ'লে কিবা 1 পইণ্ট আছিলে মই 85 পাইছোঁ বাবাই কৈছে অঁ তোক মই কৈছোঁ সেইটো প্ৰশ্ন আহিব তই উত্তৰ নিদিবি নিদি পেলাই 85 পাইছ কাৰণে তই হিষ্ট্ৰী নপঢ়া হৈছ গতিকে বাবা আৰু মোৰ মাজত সেই এটা আছে যে মানে পঢ়া শুনালৈ আমি সদায় কথা পাতিছোঁ বেলেগ একো কথা পতা নাই কেতিয়াবা গান গোৱাৰ কথা গান শিকায় হাৰমনিয়ামত গান শিকায় মই নোৱাৰোঁ বাবা মই গান গাব নোৱাৰোঁ নাই তই অলপমান শিকিবই লাগিব এইকেইটা শিকচোন সুৰখিনি শিকচোন নালাগে গাব বাৰু গতিকে বাবাৰ লগত সদায় সেয়া কথা আৰু মাৰ লগত ফিজ দিয়া ভাত কি হ'ব স্কুলৰ পৰীক্ষা কেতিয়া হ'ব এইচব কথা দৈনন্দিন কথা গতিকে আমাৰ কথাখিনি একদম ভাগ আছিলে দুই ভাগত আৰু
কারণ বাবা তেতিয়া তালোকক ভাত চা গুটেখিনি যোগান ধৰি বলে আমাক
হয়।